মোৰ কবিতাৰ প্ৰেমত বন্দিতা বুঢ়াগোহাঁই। মোৰ কবিতাৰ প্ৰেমত পৰিছা নেকি তুমি? মোৰ কবিতাই তোমাক কেতিয়াবা আমনি কৰেনে? নকৰিব বা কিয়? মোৰ কবিতাৰ শিৰোনামা তুমিয়েইতো দখল কৰা। কাৰণ মই যে তোমাৰ প্ৰেমত বিভোৰ। তোমাৰ প্ৰতিটো সৃষ্টিতেই ময়ো প্ৰেমত পৰিছোঁ। তোমাৰ এই সৃষ্টিৰ কপালৰ সেন্দু ফুটটোৰ দৰে পুৱাৰ আঙুলি আভাস দি যোৱা ৰঙা বেলিটো ৰাতি পৃথিৱীক জ্যোতিষ্ক হৈ পোহৰ বিলোৱা আকাশৰ জোনবাইটো নীলা ছাতিৰ দৰে পৃথিৱীক সামৰি লোৱা বিশাল আকাশখনৰ প্ৰেমত পৰিছোঁ মই। নদীৰ বুকুত টুলুঙা নাওখনিৰ সৈতে ঢৌ খেলি খেলি নাচি যোৱা বহল বুকুৰ নদীখন, আনৰ ৰঙত নীলা হৈ গৰ্বত বুকু ফন্দি উঠা মহাসাগৰখন, সেউজীয়া পাতেৰে ভৰা গছ-গছনিবোৰ, দূৰৰ পৰা ৰিণিকি ৰিণিকি নীলা হৈ মোৰ চকুত ধৰা দিয়া ওখ পাহাৰটোও মোৰ মন চুই যায়। পাহাৰৰ বুকুৱেদি গীতৰ তালে তালে জিৰি জিৰিকৈ নামি অহা চঞ্চলা জুৰিটো কপাহৰ তোলাৰ দৰে বৰফেৰে আবৃত সুউচ্চ পৰ্বতমালাৰো প্ৰেমত পৰিছোঁ মই। বছৰৰ প্ৰতিটো ঋতুৱেই আহি মোৰ মন চুই যায়। শাওনৰ বোকা পানীৰে লুতুৰি পুতুৰি ৰাস্তা পদূলি আৰু সেউজীয়া পথাৰে ভৰি পৰা মোৰ গাঁওখনি, সোণগুটি ধানেৰে ভৰি পৰা সোণোৱালী পথাৰখনিয়ে মোক আমনি কৰে। ফাগুন ভালপোৱা মইজনীয়ে গছৰ শুকান পাতত প্ৰেমৰ কবিতা লিখিবলৈতো নাপাহৰোঁ। বহাগৰ কুলি কেতেকী কপৌ পাহি আৰু বহাগৰ দুপৰীয়া তাঁতৰ শালৰ মাকুটো মোৰ কবিতাৰ শব্দ হৈ পৰে। আহিনৰ নিয়ৰ সেমেকা ৰাতি দুবৰি বুকুত সৰি ভৰি পৰা শেৱালিয়েও মোৰ কবিতাৰ নায়িকা ৰূপ দিবলৈ মোক বাধ্য কৰায়। প্ৰেম প্ৰেম প্ৰেম, তোমাৰ সৃষ্টিৰ প্ৰেমত বিভোৰ মইজনী। সেইবাবেই মোৰ কবিতাৰ শিৰোনামা দখল কৰা তুমি। সেয়ে তোমাক সুধিছোঁ, মোৰ কবিতাৰ প্ৰেমত পৰিছা নেকি তুমি?